পানী পানী সকলোফালে কেৱল পানী এয়া দেখিছেনে কেইদিনমান আগত চাচনীৰ আশে পাশে দুটামান অঞ্চলত এই অৱস্থা হৈ আছিল ইমান যে বেয়া লাগিছিল নহয় আৰু ভয়ো লাগিছিল দেখা পায় এই অৱস্থা এইটো হৈছে এটা ৰাস্তা কিন্তু ৰাস্তা নে নদী ধৰিবই নোৱাৰা হ'ল ইমান জোৰত পানীৰ সোধ বৈ গৈ আছে বহুকেইটা ঠাইত পানীৰ মথাউৰি ভাঙিছে আৰু পানী সোমাইছে সকলোৰে ঘৰত বোলে এককাল এক আঁঠু পানী কি হ'ব সঁচাকৈ ভাবিলে ভয় লগা হৈছে এই পাহি দেউতাক আৰু ককাকে গৈছিলে খেতিৰ বুজ ল'বৰ কাৰণে তাই তেওঁলোকে তাত কঠীয়া দি থৈছিলে কিন্তু কঠীয়াখিনি গোটেইখিনি বোলে পানীৰ তলত এইবাৰ খেতি কি হ'ব ভগৱানেহে জানে বহুজনে সাহাৰ্য দিছে চৰকাৰে সাহাৰ্য দিছে কিন্তু এয়া জানো সমিধান হয় নাজানো কি হ'ব এই পানী শুকোৱাৰ পাছত যে কিমান আৰু নজনা নুশুনা বেমাৰ আহিব আছে মানুহৰ ঘৰত পানী সোমাই নষ্ট কৰা ঘৰৰ বস্তুবোৰৰ ক্ষতিপূৰণ কি হ'ব সঁচাকৈ এই বানপানী প্ৰতিবছৰে অসমৰ যিকোনো ঠাইত সৰু বা ডাঙৰ হিচাপে হৈয়ে থাকে কিন্তু ইয়াৰ জানো এটা সম্পূৰ্ণ সংবিধান উলিয়াব নোৱাৰেনে কোনেও আমাৰ ঘৰবোৰত বাৰু পানী সোমোৱা নাই কিন্তু শুনিছোঁ বহু ঠাইত বোলে মথাউৰি ছিগিছে মথাউৰিৰ ওপৰেদি পানী গৈছে বা কিছুমান অঞ্চলত শুনিছোঁ বোলে ঘৰৰ টিংখনৰ ওপৰেদিও পানী গৈছে শুনি যে কি ভয় লাগিছিল সঁচাকৈ সেই মানুহখিনিৰ অৱস্থা যে কি হৈছে ভগৱানে তেওঁলোকক সহায় কৰক